News, India's largest news network, News 18 Network. স্বাগতম জানাইছো আপুনি চাই আছে দ্য প্রাইম শো। খোৱা পানীৰ সংকটৰ দিশে এতিয়া যোৰহাটবাসী আৰু কাইলৈৰ পৰা নগৰ পানী যোগান প্ৰকল্পৰ কৰ্মচাৰীয়ে প্ৰতিবাদ ঘোষণা কৰিছে। অনাদায় বকেয়া আদায়ৰ দাবীত 72 ঘণ্টা জোৰা এক প্ৰতিবাদী কাৰ্যসূচী ইতিমধ্যে ঘোষণা কৰিছে। দাবী পূৰণ নহলে 13 আগষ্টৰ পৰা অনিৰ্দিষ্টকালীন প্ৰতিবাদী কাৰ্যসূচী লোৱাৰো তেওঁলোকে হুংকাৰ দিছে, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া যোৰহাটত খোৱা পানীৰ সংকট হ'বগৈ নেকি, যোৰহাটত খোৱা পানীৰ সংকটৰ দিশে যেন আগবাঢ়িছে যোৰহাটবাসী আৰু কাইলৈৰ পৰা নগৰ পানী যোগান প্ৰকল্পৰ কৰ্মচাৰীসকলে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে। এই মুহূৰ্তত পোনে পোনে যোৰহাটলৈ লৈ যাম আপোনালোকক। সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে। গৌতম, এই যে তেওঁলোকৰ প্ৰতিবাদ, পানী যোগান প্ৰকল্পৰ কৰ্মচাৰীৰ প্ৰতিবাদ যে অনাদায় বকেয়া আদায় দিব লাগে, আৰু লগতে ইয়াৰ ফলত কিন্তু পানীৰ নাটনিত ভুগিব যোৰহাটবাসীয়ে, সবিশেষ জানিবলৈ বিচাৰিম। হয় হয়, নিশ্চয়কৈ গীতাশ্ৰী, সকলোৱে জানে যে বৰ্তমান যি কণ্টেইনমেণ্ট ডিষ্ট্ৰিক্ট তাৰ ভিতৰত যোৰহাট জিলাও আছে। যোৰহাটত 24 ঘণ্টাই কাৰ্ফিউ বলবৎ হৈ আছে আৰু এই কোভিড 19 পৰিস্থিতিৰ মাজতে যি নগৰ পানী যোগান আৰু প্ৰণালী পৰিষদৰ যিসকল চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আছে তেওঁলোকে তিনিদিনীয়া আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু তাৰ ফলত কাইলৈৰ পৰা 3 দিনৰ বাবে যিসমূহ পানী যোগান প্ৰকল্প আছে নগৰ অঞ্চলত সেইসমূহত তেওঁলোকে কাম নকৰে, তাৰ ফলত পানী যোগান ব্যাহত হ'ব। আৰু গীতাশ্ৰী, সমগ্ৰ অসমৰ ভিতৰতে যোৰহাটে এনে এখন জিলা য'ত 12,000 উপভোক্তা আছে আৰু সেই 12,000 উপভোক্তা ধৰিলে প্ৰায় 1.5 লাখ লোক আছে যি আৰ্বান ৱাটাৰ ছাপ্লাইৰ যি পানী যোগান প্ৰকল্প আছে তাৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয়। যিহেতু যোৰহাট নগৰখনৰ বিভিন্ন ঠাইত যি গভীৰ নলীনাদৰ জৰিয়তে যিসকলে পানী উত্তোলন কৰে বা পানী সংগ্ৰহ কৰে, আৰ্চেনিকৰ সমস্যা আছে, আইৰণৰ সমস্যা আছে, তাৰ বাবে যোৰহাট নগৰবাসীয়ে অধিকাংশ লোকেই আৰ্বান ৱাটাৰ ছাপ্লাই আৰু মিউনিচিপালিটিৰ যি পানী যোগান আঁচনি আছে তাৰ ওপৰত নিৰ্ভৰ কৰিবলগা হয়। যদিহে কাইলৈৰ পৰা তিনিদিনৰ বাবে নহয়, যদি এদিনৰ বাবে যদি পানী যোগান ব্যাহত হৈ পৰে, যোৰহাটৰ এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হ'ব। কিয়নো নগৰবাসীৰ প্ৰায় সেই 1.5 লাখ যি লোক আছে, যি গ্ৰাহক আছে, যিসকল লোকে যোৰহাটৰ যি আৰ্বান ৱাটাৰ ছাপ্লাইৰ বহুকেইটা স্কীমৰ ওপৰত নিৰ্ভৰ কৰিবলগা হয়, তাৰ পৰা যদি পানী যোগান কাইলৈ পুৱাৰ পৰা ব্যাহত হৈ পৰে, তেনেহ'লে এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব, অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হ'ব, য'ত নেকি আইন শৃংখলাজনিত পৰিস্থিতি সৃষ্টি হোৱাৰ সম্ভাৱনা আছে। কিয়নো এই পানীৰ সংকটত ভোগা এইসকল লোক ৰাজপথলৈ ওলাই অহাৰ পূৰ্ণ সম্ভাৱনা আছে। কিন্তু ইয়াৰ পূৰ্বেও এনেধৰণে আন্দোলনৰ কাৰ্যসূচী এইসকল কৰ্মচাৰীয়ে গ্ৰহণ কৰিছিলে আৰু তেতিয়া যোৰহাটৰ জিলা প্ৰশাসন তথা আৰ্বান ৱাটাৰ ছাপ্লাই বিভাগৰ যিসকল মুৰব্বী আছিলে, যিসকল উদ্ঘাটন কৰ্তৃপক্ষ আছে, তেওঁলোকে আলোচনাৰ মাজেৰে ইয়াক মীমাংসা কৰিছিলে। কিন্তু 8 মাহৰ যি বকেয়া পাবলৈ আছে আৰু তাৰ বাবে তেওঁলোকে যোৰহাট নগৰবাসীয়ে নহয় সমগ্ৰ অসমৰ যিসকল উপভোক্তা আছে তেওঁলোকক পণবন্দী কৰি এই কোভিড-19 পৰিস্থিতিৰ সময়ছোৱাত এনেধৰণে আন্দোলনৰ কাৰ্যসূচীৰ লগত কিমান দূৰ সমীচীন হৈছে সেয়া ইতিমধ্যে সকলোৰে মাজত চৰ্চা হৈছে। আৰু ইতিমধ্যে সমগ্ৰ বিষয়টো যোৰহাট আৰক্ষী তথা যোৰহাট জিলা প্ৰশাসনে অতিকে গুৰুত্ব সহকাৰে লৈছে। কিয়নো যোৰহাট নগৰখনৰ যি আমি উপভোক্তাৰ কথা কৈছোঁ, 12,000 উপভোক্তা আছে, 1.5 লাখ লোকে এই পানী ব্যৱহাৰ কৰে আৰু তাৰ বাবে 40-50 লাখ টকা প্ৰতিমাহে ৰাজহ সংগ্ৰহ হয়। এই বিভাগটোৰ যোৰহাটৰ যি মাণ্ডলিক কাৰ্যালয় আছে তাত ৰাজহ সংগ্ৰহ হয় আৰু তাৰ জৰিয়তে 2 লাখ টকা প্ৰতিমাহে লাভ অৰ্জন কৰি আছে। তাৰ পিছতো যদি যোৰহাটবাসী ৰাইজে কাইলৈ দিনটোৰ পৰা পানীৰ সমস্যাত ভুগিব লগা হয়, গীতাশ্ৰী, যিহেতু ইতিমধ্যে প্ৰতিবাদ ঘোষণা কৰা হৈছে প্ৰশাসন আৰু এফালে কাৰ্ফিউ চলি আছে বা কোভিডৰ পৰিস্থিতিৰ বাবে বহুখিনি বাধা নিষেধ আছে, এতিয়া প্ৰশাসনৰ ফালৰ পৰা কিবা বিকল্প কিবা ব্যৱস্থা কৰা হৈছেনে যে পানী তেওঁলোকৰ প্ৰতিবাদ চলিব কিন্তু পানী যোগান ধৰা হ'ব, তেনেকুৱা কিবা ব্যৱস্থা কৰা হৈছে নেকি? হয় হয়, নিশ্চয়কৈ গীতাশ্ৰী, ইতিমধ্যে যোৰহাট জিলা প্ৰশাসনে যিসকল আন্দোলনৰ লগত জড়িত যিসকল কৰ্মচাৰী তেওঁলোকৰ সন্থা আছে তেওঁলোকৰ বিষয়ববীয়াৰ সৈতে যোগাযোগ কৰিছে। কিন্তু তেওঁলোক আকুৰগোচ হৈ আছে। আজি নিশাই কিছু সময় পূৰ্বে 7 বজাত উপায়ুক্তগৰাকীয়ে আলোচনাৰ বাবে মাতি নিছিলে, কিন্তু তেওঁলোকৰ যিসমূহ দাবী আছে সেই দাবীসমূহ সমাধান হোৱাৰ পথত ইতিমধ্যে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু যি তেওঁলোকৰ কাগজ পত্ৰ যিসমূহ কাম থাকে, নথি পত্ৰ কাম থাকে, সেইসমূহ সুচাৰুৰূপে হৈ উঠিলে অৰ্থাৎ অহা 2-3 মাহৰ ভিতৰতে সমস্যাসমূহ সমাধান হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু সেই সন্দৰ্ভত আলোচনা কৰিবৰ বাবে মাতিছিল যদিও তেওঁলোকে নাহিলে। তেওঁলোকে কাইলৈ সময় লৈছে, কাইলৈ দুপৰীয়াকে জনাম বুলি কৈছে। আৰু যদিহে যোৰহাটবাসীয়ে পানীৰ সমস্যাত ভোগে কাইলৈ দিনটোৰ পৰা, তেনেহ'লে এছমাৰ দৰে আইন প্ৰয়োগ কৰি হ'লেও যোৰহাট জিলা প্ৰশাসনে যি আৰ্বান ৱাটাৰ ছাপ্লাই বিভাগ আছে তাৰ উদ্ঘাটন কৰ্তৃপক্ষৰ সৈতে
পানী যোগানৰ ব্যৱস্থা কৰিব বুলি আমি জানিব পাৰিছোঁ। কিয়নো গীতাশ্ৰী মই পুনৰবাৰ কৈছোঁ যে যোৰহাট নগৰখনৰ যি জনসংখ্যা আছে তাৰ অধিকাংশ লোকেই পানীৰ বাবে আৰ্বান ৱাটাৰ ছাপ্লাইৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয় আৰু যোৰহাটত যদি চৌবিশ ঘণ্টাৰ বাবে যদি পানী যোগান ব্যাহত হৈ পৰে এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হ'ব। স্বাভাৱিকতে আৰু যিহেতু প্ৰতিবাদ ঘোষণা কৰা হৈছে এতিয়া এই সমস্যাৰ সমাধান কি ধৰণে হয়গৈ সেয়া নিশ্চয়কৈ কাইলৈৰ দিনটোৰ বাবে আমি জানিবলৈ ৰ'ব লাগিব। গৌতম, এই মুহূৰ্তত বিদায় লৈছোঁ, কিন্তু যোৰহাটবাসীক নিশ্চয়কৈ এই চিন্তাই যথেষ্ট বিপাঙত পেলাইছে। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে। ষ্ট্ৰং আৰু বুধিয়ক মাইথান।